নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল কাংকানা সেলফ ৰামলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আহিছোঁ আকৌ এটা নতুন ইনফৰ্মেশ্যন দিবলৈ। তেনেহ'লে আহক আজি জানো যে আমাৰ মুখমণ্ডলটো আমি কেনেদৰে চফা কৰি ৰাখিব লাগে আৰু ঘৰতে কৰিব পৰা এটা একদম সহজ উপায় মই আপোনালোকক আজি শ্বেয়াৰ কৰিম। আৰু সেইটো হ'ল যে আপুনি অলপমান পানী গৰম কৰি ল'ব। গৰম কৰি লৈ সেই উতলোৱা গৰম পানীখিনি কুহুমীয়া হ'বলৈ দিব। তাৰ পাছত একদম এক চিকুট আপুনি নিমখ আৰু এক চিকুট হালধি মিহলাই সেই ড্ৰিংকছটো যে বনালে সেই মিহলি কৰি লোৱা সেই গ্লাছত যিটো মিহলি কৰি ল'লে আপুনি নিমখ আৰু হালধিৰ মিশ্ৰণটো সেইখিনি লৈ পেলাই আপুনি গাৰ্গল কৰিব লাগিব। মানে আমি অসমীয়াত যিটো কুলকুলি বুলি কওঁ, তো গাৰ্গল কৰিলে কি হ'ব, আমাৰ মুখৰ ভিতৰৰ যিমান বেক্টেৰিয়া আছে, বেয়া বস্তু আছে, সকলো ওলাই যাব। আৰু এইটো এটা বিৰাটে বেনিফিচিয়েল এটা হেল্ডি টিপছ হয় একৰ্ডিং টু আয়ুৰ্বেদা। আৰু আপোনালোকে ফ'ল' কৰক, যদিহে কিবা মানে চেঞ্জেছ পায় বা কিবা ভাল আপোনালোকে দেখিবলৈ পায়, নটিচ কৰে, তেন্তে মোক জনাবলৈ নাপাহৰিব। আৰু গাৰ্গল আপুনি কৰিব লাগিব দিনত দুবাৰৰ পৰা তিনিবাৰ। তাৰমানে আপুনি হয়তো ৰাতিপুৱা টোপনিৰ পৰা উঠি পেলাই ব্ৰাছ কৰোঁতে কৰিব পাৰে সেই মিশ্ৰণটো বনাই, নহ'লে আপুনি ৰাতি টোপনি মৰাৰ আগতো এবাৰ কৰিব পাৰে, মানে দুবাৰ। আৰু যদি তিনিবাৰ কৰিব বিচাৰে তেন্তে ৰাতিপুৱা, দুপৰীয়া আৰু ৰাতি আপুনি কৰিব পাৰে। আশা কৰোঁ কিবা এটা নতুন শিকিলে যদিহে ইউজফুল হয় তেন্তে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাব, আৰু যদিহে ভাল পায় তেন্তে লাইক শ্বেয়াৰ কৰি দিব যাতে বেলেগৰো সুবিধা হয় আৰু কিবা এটা নতুন শিকে।